জ ৱেলকাম বেক টু মাই চেনেল কিপ লাৰ্ণিং আশা কৰোঁ আপোনালোক চবে ভালেই আছে ময়ো ভালেই আছোঁ ছ' সদ্যহতি আমি ভাবিছিলোঁ যে লাষ্ট টু ইয়াৰ্চ মানে যিবিলাক ষ্টুডেণ্টৰ হেৰি হৈছে আমাৰ যিবিলাক ষ্টুডেণ্টৰ আমাৰ ধুনীয়াকৈ এ পি এছ চিৰ নিচিনা এটা এক্সাম নিকাকৈ হৈছে চ' বহুত ষ্টুডেণ্ট বহুত কচিং লৈ আছিলে আৰু বহুত উৎসাহিত আছিলে আমিও উৎসাহিত আছিলোঁ কিন্তু এটা আচৰিত কথা সন্মুখলৈ আহিছে যোনটো মই আপোনালোকৰ আগত দাঙি ধৰিব পাৰোঁ যে এইবাৰ দেখা যায় যে অসম লোকসেৱা আয়োগত এটা নিউজ প্ৰথমতে চাই লওঁ পিছত আমি ডিটেইলছ আলোচনা কৰিম আপুনি যদি ফাৰ্ষ্ট টাইম মোৰ চেনেলত আহিছে প্লিজ মোৰ চেনেলটো লাইক এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব আৰু যদি আগৰ পৰা চাই আছে তাৰ কাৰণে থেংক ইউ আৰু চ' আজি আপোনালোকৰ আগত লৈ আহিছোঁ যে তাতে কি দেখা গ'ল যে আপোনালোকৰ বা বহুতে দিছিলে তেখেতসকলৰ কি দেখা গ'ল যেন হোৱা নাই কিন্তু কিছুমান মই অলৰেডি আপোনালোকক এটা নিউজ দেখুৱাইছো চাই লওঁ পিছত আগতে আলোচনা চৰকাৰে নিকা নিযুক্তিৰ সাজৰ ঢাক ঢোল বজালেও এ পি এছ চি পৰীক্ষাত কেলেংকাৰীৰ লোকসেৱা আয়োগৰ অসামৰিক সেৱা পৰীক্ষা দুই হাজাৰ বাইশৰ ফলাফলত আছে বেমেজালি বিজেপি চৰকাৰৰ দিনত আজি নিযুক্তি পৰীক্ষাৰ নিকা আৰু স্বচ্ছতাতকৈ এই নিযুক্তিৰ বিৰুদ্ধে অহা যিটো দুৰ্নীতিৰ গোচৰবিলাক যিটো গাপ দিয়া এই গাপ দিয়াৰ ক্ষেত্ৰত কিন্তু বিজেপি চৰকাৰখনে এটা ৰেকৰ্ড গঢ়িছে যি ৰাকেশ পালৰ দিনৰ মাৰ্কশ্বিটৰ লগত তুলনা কৰিব পৰা কিন্তু বাছনিভুক্ত হৈছে যদিও কোনো বেমেজানি হোৱা নাই প্ৰাৰ্থীয়ে যে মেধাৰ জোৰত পাব নোৱাৰে এই কথাটো কিন্তু আমি স্পষ্ট বুজি পাইছো ভালদৰে মন কৰক এই দুখন মাৰ্কশ্বীটলৈ সাধাৰণ অধ্যয়ন এনে কি এছে লিখিলে এই এছেখনত গৈ নাই দিলে আৰু এইজনে একে প্ৰাৰ্থী নহয় আৰু বহু এনেকুৱা গাপ দিয়াৰ দৰে এই বছৰো বৰুৱা উপাধিৰ প্ৰাৰ্থীৰ নিযুক্তি কেলেংকাৰী গাপ দিয়াৰ অভিযোগ পূৰ্বে বেংকৰ জালিয়াতিৰ গোচৰটো বৰখাস্ত হৈছিল বৰুৱা এ পি এছ চি কাৰ্যালয়ৰ জনৈক পাটোৱাৰী উপাধিৰ কৰ্মচাৰীৰে মিলি চাকৰিৰ বজাৰ চলাই থকাৰো অভিযোগ আছে বৰুৱাৰ বিৰুদ্ধে

অসম লোকসেৱা আয়োগৰ পাটোৱাৰী নামৰ এতিয়া ক্লিপটো দেখা পালে বা কালিও মই এটা নিউজ দিছো আপোনালোকক যে প্ৰিয়ংকা পাটোৱাৰী বা সেনেকুৱা ধৰণৰ কিছুমান বিষয়াই হেৰি পাইছে কিন্তু তেখেতসকলৰ কেনেকে পাইছে কেনেকুৱা কি ডিটেইলছ হৈছে চ' বহুত সময়ত দেখা যাক যে দেখা গৈছে যে কিছুমানৰ মাৰ্কশ্বিটবিলাকত মাৰ্কছবিলাক ইমান অহা নাই কিছুমানে নাইণ্টি ছিক্স নাইণ্টি ছেভেন নাইণ্টি এইট পাইছে আমাৰো সেনেকুৱা হৈছিলে কিন্তু ইণ্টাৰভিউ বা যোনটো এছ এ পেপাৰখন আছে সেইকেইখনত আপোনালোকৰ বহুত ষ্টুডেণ্টৰ মাৰ্কছবিলাক বহুত কমিছে কিন্তু কিছুমান ষ্টুডেণ্ট যে যিবিলাক ষ্টুডেণ্টে এই নিউজখন দেখুৱাৰ ধৰণে থাৰ্টি চেভেন নাইণ্টি ছেভেন বা ছেভেণ্টি ছেভেন কিছুমানে পাইছে যিকেইটাই ছেভেণ্টি ছেভেন পাইছে বা ছিক্সটি পাইছে সেইবিলাক ষ্টুডেণ্টে এচ এ পেপাৰখনত টু ফিফটি টু নাইণ্টি বা নাইণ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ পাইছে সেইটো সম্ভৱ হ'ব পাৰে নেকি চ' এনেকুৱাতো হোৱা নাই যে যিজন মানুহে জি এছ পেপাৰখন আমি নিজেও লিখিছোঁ জি এছ পেপাৰখন ভালকৈ লিখিব পৰা নাই গোটেইকেইখন মই কোৱা নাই কোনোবাই এখনত কম পাব পাৰে বা দুখনত কম পাব পাৰে বা গোটেইকেইখন পেপাৰত যেতিয়া আপুনি কম পোৱা দেখা যায় ছাডেনলি আপোনাৰ এখন পেপাৰত বা ইণ্টাৰভিউ পেপাৰত আপুনি এনেকুৱা এখন কি কৰিছে যে আপোনাৰ মাৰ্কছটো বাঢ়ি গৈছে অভিয়াছলি ৰেণ্ডামলি মানে দেখা যায় যে এছ এ পেপাৰখনত বেলেগে বেছি পোৱা যায় বাট এছ এ পেপাৰখনত ইমান এটা ডিফাৰেঞ্চ হোৱাটো মোৰ তাত লগা নাই চ' আমি আশা কৰোঁ যে গভমেণ্ট অফ আছামে এইটো তথ্য পোহৰলৈ আনিব আৰু আপুনিও যদি এইবাৰ ভাবিছে যে আপোনাৰ লগত অন্যায় হৈছে আপুনি আৰ টি আই কৰি চাব পাৰে নিজৰ আৰ টি আইটো ফাইল কৰি দিয়ক আৰু আপোনাৰ এডভাৰটাইজমেণ্টৰ এগেইনষ্টত যদি আপোনাৰ তাত লাগে যে আপুনি পোৱাৰ যোগ্য কাৰণ বহুত আমি বিচাৰোঁ যে নিকা আৰু অফিচাৰ আমি লাগিলে নাপাওঁ বা আমি নেক্সট পাই যাম কিন্তু আমি এনেকুৱা বিচাৰোঁ যে কিছুমান নিকা অফিচাৰ যোনজন আছে তেখেতসকলে নিযুক্তি হওক নহয় মানে এনেকুৱা নহয় যে যোনটো মানে উঠি পইচা দিব দহ বাৰ লাখ বিছ লাখ টকা কি দিব আৰু তেখেতসকলে সেইখিনি বেলেগ ষ্টুডেণ্টৰ লগত যিখিনি ষ্টুডেণ্টে আমাৰ বহুত কষ্ট কৰি পৰীক্ষা দি আহিছে তেখেতসকলৰ কিমান ডিপ্ৰেচন কিমান ফেইলৰ হৈ আছে কিছুমানৰ লাষ্ট এচেম কিছুমানে বহুত বেছি চেক্ৰিফাইচ কৰি পেলাই এই জবটো ট্ৰাই কৰিছে চ' যাতে তেখেতসকলৰ লগত এইখিনি হেৰি নহয় আগলৈ আমি সাৱধান থকা উচিত আৰু আপোনালোকৰ যদি কাৰোবাৰ কোনোবাই কোনোবা ষ্টুডেণ্টৰ আপোনালোকৰ এনেকুৱা আছে যে নাই স্ক'ৰিংখিনি আপোনাৰ তাত লাগিছে বেলেগ এটা পেপাৰত ইজি হ'ব লাগে ত' অভিয়াছলি এনেকুৱা হ'ব লাগিব যে আপোনাৰ যদি আপোনাৰ যদি জেগাটো বেলেগ কাৰোবাক দিছে নিশ্চয় আপোনাৰ মাৰ্কিংটো ভাল আছে আপোনাৰ ঠাইটো বেলেগ ইয়ে ত' আপোনালোকে এটা কাম কৰিব পাৰে আপোনালোকে নিজে আৰ টি আই ফাইল কৰিব পাৰে আৰ টি আই ফাইল কৰি পেলাই আপুনি আপোনাৰ বহীখন চাব পাৰে যে ক'ত কিমান মাৰ্কিং হৈছে আৰু বেলেগৰ বহীৰ আপুনি আৰ টি আই কৰাৰ মানে সম্বন্ধে কিমান দূৰ আপুনি যাব পাৰে সেইটো আপুনি ল'ৰাৰ লগত চেক কৰিব লাগিব বা কোনোবা মানুহ এনেকুৱা লাগিছে যদি তেখেতে পোৱাৰ যোগ্য নহয় আপুনি পোৱাৰ যোগ্য হয় দেন অলছ' আপুনি আৰ টি আই কৰিব পাৰে চ' মই বিচাৰিছিলোঁ যে আপোনালোকৰ চকুত এইটো বস্তু ডিষ্ট্ৰিকেশ্যন আনো যাতে আমাৰ বহুত মানুহৰ যদি এনেকুৱা হৈছে যাতে টু থাউজেণ্ড চি চি টু থাউজেণ্ড টুৱেণ্টি টুৰ যিটো জালিয়াতি হৈছে যিটো হেৰি হৈছে কাৰণ যিহেতু আপোনালোক দেখা গৈছে আগৰ এক্সামটো বহুত মানে টাইমৰ পিছত এনালিচিছ কিন্তু এইটো টু মান্থছ উইদিন টু মান্থ্ছ মানে হ'বও পাৰে তেখেতসকলে হেৰি কৰিছে কিন্তু উইডিন টু মান্থ্ছ এনেকুৱা ৰিজাল্টটো দিছে দিয়াৰ পিছত এনেকুৱা খেলি মেলি বেমেজালি বহুত ক্ষেত্ৰত এনেকুৱা কুৱেশ্যন ল'ৰা ছোৱালীৰ মাৰ্কছ দেখা গৈছে য'ত মাৰ্কচত তেখেতৰ মানে হেৰিৰ মাৰ্কছৰ লগত আগৰ গ্ৰেজুৱেশ্যনৰ মাৰ্কছ হওক বা তেখেতসকলক এতিয়া ইণ্টাৰভিউ লোৱা হওক বা তেনেকুৱা ধৰণৰ কোনোবা কুৱেশ্যন বা প্লেটফৰ্মত যদি তেখেতসকলক সোধা হৈছে তেখেতসকলে সিমানটো মেধাবীৰ পৰিচয় দিব পৰা নাই কিন্তু মাৰ্কশ্বিটত তেখেতৰ মাৰ্কচ ইমান কেনেকৈ বাঢ়ি গৈছে চ' এইবিলাকো চিন্তাৰ বিষয়ে আপুনিও সজাগ আমিও সজাগ হওক কাৰণ এখন নিকা অসম আৰু আমাৰ অসমৰ যোন যদি ৰাইজৰ উন্নতি কৰিব খোজে ভাল অফিচাৰে কৰিব পাৰিব আৰু সেইটো কাৰণে আমাৰ নিকা চাফমুক্ত হেৰিখন হব লাগে ৰিচেণ্টলি আমাৰ যোনটো চি জি আই মানে চিফ জাষ্টিছ অফ ইণ্ডিয়া মানে সুপ্ৰিম কোৰ্টৰো এনেকুৱা এটা কেছ দাখিল কৰা হৈছে চীফ জাষ্টিছৰ হেৰি কৰাৰ সময়ত যে চিলেকচনত তেখেতে চীফ জাষ্টিছৰ চিলেকশ্যন বিলাকো কি হয় মানে পূৰ্ব ধৰণে জাজবিলাকহে ডিচাইড কৰোঁ তো তা সেনেকুৱাতো জালিয়াতি হোৱাৰ দেখা যায় চ' সেইকাৰণে এতিয়া যাতে নিকা এটা হ'ব পাৰে সেইটো কাৰণেও মানে হেৰি কৰা চেচ প্ৰচেষ্টা চলাই যোৱা হৈছে চ' মই আপোনালোকক আহ্বান কৰিম যদি কাৰোবাৰ মাক্স বা আপোনালোকৰ হেৰি এনেকুৱা লাগিছে যে মাক্স কমিছে বা আপোনালোকে পোৱাৰ যোগ্য হয় আপোনালোকে প্লিজ কাইণ্ডলি আপোনালোকৰ কপি কেইখন আৰ টি আই কৰি চেক কৰক যে আপুনি কিয় নাই পোৱা কাৰণ সেইটো ৰাইটছ আমাৰ আছে যিহেতু এনেকুৱা টাইপৰ জালিয়াতিৰ কথা অলৰেডি এই নিউজটো প্ৰুভ কৰি দিছে আৰু সেনেকুৱা বহুত ধৰণৰ হ'ব পাৰে ত' আপুনি আপোনালোকৰটো কাইণ্ডলি চেক কৰি চাই যাওক চ' এনেকুৱা ইনফৰ্মেশ্যনৰ কাৰণে কাইণ্ডলি মোৰ চেনেলটো লাইক এণ্ড ছাবস্ক্ৰাইব কৰিব টিল দেন বাই বাইজ টেক কেয়াৰ আৰু মোৰ ভিডিঅ'বিলাক লাইক কৰি যাওক আৰু আপোনাৰ এডি আৰ ৰিলেটেড বা এনেকুৱা কিবা ধৰণৰ কুৱেশ্যন যদি থাকে কাইণ্ডলি আপোনালোকে কেৰিয়াৰ কাউন্সেলিং ইভেণ্ট ইণ্টাৰভিউ ৰিলেটেড কিবা কুৱেশ্যন থাকিলে আপোনালোকে মোক সুধিব পাৰে আজিলৈ ইমানেই বাই বাই টেক কেয়াৰ টিল দেন